বিকাশ যাত্ৰাৰ বিভিন্ন কাৰ্যসূচীলৈ আজি বৰপেটা ৰোডত মুখ্যমন্ত্ৰী 624 কোটি টকাৰ প্ৰকল্পৰ উদ্বোধন আধাৰশিলা মুখ্যমন্ত্ৰীৰ বৰপেটা ৰোডত মুকলি ৰেলৱে উড়ান সেতু 42 কোটি টকা ব্যয়েৰে নিৰ্মাণ অটল উড়ান সেতু 18 কোটি টকা ব্যয়েৰে হিমলগৰি বৰপেটা ৰোড আৰু বিলৈ পথৰ সৌন্দৰ্যবৰ্ধন বহলকৰণ আৰু মজবুতকৰণ হৰভুগত 10 কোটি টকা ব্যয়েৰে নিৰ্মিত বজাৰ গৃহ মুকলি 12 কোটি টকাৰে হৰভুগ ষ্টেডিয়ামৰ উন্নীতকৰণ মুঠ 148 কোটি টকাৰ কেইবাটাও আঁচনি হৰভুগত ইয়াৰ উপৰি জিএল আগৰৱালাৰ প্ৰতিমূৰ্তি উন্মোচন 95টা পানী যোগান আঁচনি উদ্বোধন 37টা পথ এখন দলং এটা বান নিয়ন্ত্ৰণ প্ৰকল্পৰ শিলান্যাস এখন ৰাজহুৱা উদ্যান উদ্বোধনৰ লগতে অসম বিকাশ যোজনাৰ অধীনত বহু প্ৰকল্পৰ উদ্বোধন মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ অসমৰ ৰাইজৰ পৰা আমি সদায় আশীৰ্বাদ বিচাৰোঁ আমি এনেকৈ যাতে আমাৰ জননী জন্মভূমিক সেৱা কৰি যাব পাৰোঁ বৰপেটা ৰাইজক আজিৰ এই প্ৰাপ্তিৰ দিনটোত মই বহুত বহুত অভিনন্দন জনাইছোঁ আনহাতে কোকৰাঝাৰত বিশ্বশান্তি উপলক্ষে গ্ৰীণফিল্ডত আয়োজন কৰা মহাযজ্ঞত পূৰ্ণাহুতি মুখ্যমন্ত্ৰীৰ 122 জন বড়ো পুৰোহিতৰ অংশ এই মহাযজ্ঞত পুৱা 5 বজাৰ পৰা 122 জন পুৰোহিতে 25 যজ্ঞকুণ্ডত বহিল বিয়লি 5 বজালৈ 12 ঘণ্টীয়া মহাযজ্ঞত 40 সহস্ৰাধিক ভক্তৰ সমাগম মুকলি সভাত ব্ৰহ্মধৰ্মৰ সামগ্ৰিক উত্তৰণৰ বাবে 3 কোটি সাহায্য ঘোষণা মুখ্যমন্ত্ৰীৰ আনহাতে ব্ৰহ্মধৰ্মৰ আশ্ৰম স্থাপনৰ হেতু 2 কোটি সাহায্য ঘোষণা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিশ্ব মহাযজ্ঞৰ আয়োজনে আমাৰ সমগ্ৰ সমাজ জীৱনৰ পৰাই অসুয়া অপ্ৰীতি দূৰ কৰি শান্তি আৰু প্ৰগতিৰ উৎকৃষ্ট বাতাবৰণ গঢ়ি তুলিবলৈ প্ৰচেষ্টা কৰিব আৰু আমি সকলোৱে গুৰুদেৱৰ আশীৰ্বাদ লাভ কৰিম তাক মই বিশ্বাস কৰোঁ ইফালে বিকাশৰ যাত্ৰালৈ 1 মাৰ্চত বৰাকলৈ যাব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা বৰাক উপত্যকাত মুখ্যমন্ত্ৰীয়ে প্ৰায় 1500 কোটি টকাৰ প্ৰকল্পৰ উদ্বোধন শিলান্যাস আধাৰশিলা স্থাপন কৰিব 53খন চাহ বাগিচাত প্ৰদান কৰিব এম্বুলেন্স মুঠতে লোকসভা নিৰ্বাচনৰ পূৰ্বে এইদৰে ৰাজ্যৰ জিলাই জিলাই মুখ্যমন্ত্ৰীয়ে চলাইছে বিকাশ যাত্ৰা ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ